নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আৰু তিনিগৰাকী মোৰ লগত অতিথি আছে, আপোনালোকে চাই আছে বিধাতা ধাৰাবাহিক খুব সুন্দৰকৈ ৰঙত চলি আছে। গায়ত্ৰী আছে, আমিবা আছে আৰু জয়শ্ৰীবা আছে। স্বাগতম জনাইছোঁ তিনিগৰাকী, মানে শাহু আৰু দুগৰাকী বোৱাৰী। মই কথা কৈ লাভেই নাই, বোৱাৰী অকল নহয় বাই ভনীও। বাই ভনীও আৰু বোৱাৰী। অ'কে, আপোনাৰ পৰা প্ৰথমতে জানিব বিচাৰিম, বোৱাৰী দুগৰাকী কেনেকুৱা পাইছে? খুব মই কিছু কিছু ক্ষেত্ৰত এৰা ধৰা কৰিছো, মই এৰা ধৰা কৰিলে কি হ'ব, চবেই কৰিব লাগিব, মোৰ গাত দোষ নাথাকে। আমি একেলগে চিনেমা কৰিছো, সৰু বোৱাৰীত কেনেকুৱা পাইছে অতি সাৱধান, মই বুজাই বুজাই মানে ভাগৰি গৈছো। প্ৰথমতে বেয়া কৰি লৈছে, তেতিয়া ভাল কৰিবলৈ চেষ্টা কৰিলে কি হ'ব, হয় নাই? আমি বাৰু আগতে কৈছে, মই আমি কথা নুকুটোৱে, কো-এক্টৰ হিচাপে কেনেকুৱা লাগিছে? ভাল, তাৰমানে এটা কাম যেতিয়া তুমি কৰা, কিবা এটা আমি কৰোঁ, এতিয়া কৰিবৰ সময়ত ইজনে সিজনক ছাপোৰ্ট কৰাটো খুব দৰকাৰ। মানে আমি ক'ত থিয় হৈছোঁ, কেনেকৈ কৰিছোঁ, কি কৰিছোঁ, আজিকালি চবেই জানে সেইটো কথা। আৰু সেইখিনি চবৰ ওপৰত ডিপেণ্ড কৰিলেহে এটা কাম ভালকৈ ওলায়। গতিকে সেইখিনি ক্ষেত্ৰত যথেষ্ট কোঅপাৰেশ্যন কৰে তাই, এইও কৰে, এইটো বাৰু মই আমি আগতে সেইকাৰণে কৰে, যথেষ্ট ধুনীয়া আৰু। মানে ভাবিবলগীয়া নাথাকে যে কিবা এটা প্ৰব্লেম হ'ব নেকি বুলি। এতিয়া আপোনাৰ কথা গম পালোঁ, দুগৰাকী বোৱাৰীৰ কথা ক'লে, এতিয়া বোৱাৰী সুধিম মই, আমি এবাৰ প্ৰথমতে সুধিম শাহু, এতিয়া শাহুক ধুব লাগে, শাহুক কেনেকুৱা পাইছে? শাহু, প্ৰথম কথা হ'ল, মই শাহুক প্ৰথমৰ পৰা বেছি ভাল লগা কথাটো হ'ল, ইমান ধুনীয়া এজনী শাহু কেনেকৈ হ'ব পাৰে, ইমান ধুনীয়া ষ্টাইলিছ, গহনা চহনা। মোৰ কথাটো হ'ল, যদি মানুহ হিচাপে কওঁ, মইতো খুব ভাল পাওঁ প্ৰগতিবাক, বহু বছৰ আগৰ পৰা পোৱা, কিন্তু তাতকৈ ডাঙৰ কথা যদি বোৱাৰী হিচাপে কওঁ, মোৰ এইটো চিন্তা থাকে যে মাৰ নিচিনা ষ্টাইল কেনেকৈ কৰিব পাৰিম, এনেকৈ শাৰী পিন্ধি, গহনা পিন্ধি, মিলাই মিলাই। আৰু আৰু এতিয়া মই ভাবি আছোঁ, মানে কেনেবাকৈ যদি কাহিনীটো এতিয়া টুইষ্ট হৈ যায়, মায়ে যেতিয়া মোক যদি ভাল পোৱা হৈ যায়, তেতিয়াহ'লে মই মাক প্ৰথম ক'ম যে অলপ গহনা পাতি দিয়কচোন, ধুনীয়া ধুনীয়া শাৰী চাৰি দিয়ক। মানে মই ভাবিম, কাৰণ মই এনেও ইয়াত দৰ্শকেও দেখিছে যে মই বিউটি কনচিয়াছ, বোৱাৰীজনী মোক খুব ধুনীয়া লাগে, মই তাইক পচন্দ কৰোঁতে প্ৰথম কৈছোঁ ধুনীয়া দেখা পাই বিয়া পাতিছে, মোৰ ল'ৰা যিয়ে নহওক, মই ধুনীয়া ছোৱালী পাম বুলিয়ে ভাবি আছিলোঁ, গতিকে মই বিউটি কনচিয়াছ হয়। যদি কেনেবাকে আমাৰ ডাইৰেক্টৰে কিবা কৰে, চেঞ্জ হয়, কিবা কিবি হয় আৰু, ইমান ভাল পোৱা বাজনী ভণ্টিজনী বেয়া পোৱা, এটা কথা আছে দেই, চেজ কৰি পেলালে কোনোবাই যদি কিবা কৰে, ইমান ডাঙৰ হ'ল, বিয়া দিলে, এইটো সময়তে যদি কোনোবাই মন ভুলাব পাৰে, মানে অফ কেমেৰা, সঁচা কথা ক'বলৈ গ'লে আমাৰ অফ কেমেৰা কেমিষ্ট্ৰিখিনি ইমান ভাল প্ৰত্যেকৰ লগত, অফ কেমেৰা কৰিবলগীয়া একো নাথাকে। আৰু আমাৰ আমাৰ শ্বুটিঙৰ সময়খিনি যায়, বাকী সময়ত বাপাই আমাক গালি পায়, কাৰণ আমাৰ কি খাম, কি কৰিম, ঘৰত কি বনাইছিলো, এনেকুৱা ধৰণৰ আগ্ৰহ, মানে খাই ভাল পায়, তাইৰ কাৰণে আমিও খাবলৈ পাই থাকোঁ, মানে তাই ঘৰৰ পৰা কমকৈ খায় নে বেছিকৈ, চিৰিয়াছলি কমকৈ খায়, ফ্ৰিকুৱেণ্টলি খায়, মানে বহুত খায়, কম কম মানে আমি ব্ৰেকফাষ্ট কৰিবলৈ যাওঁ, আৰু এখন দিয়াচোন, আমি বা হ'ব নেকি আৰু, মানে মানে লাষ্টত আমি এদিন কি হৈছে, বহি পেলাই কিবা কিবি খাই আছো, খাই মানে ফল মূল কিবা কিবি খাই জাষ্ট উঠিছোঁহে আৰু দেই, আমি বাই আনিছে খাই বুলি উঠিছোঁ, উঠি পেলাই মই বহি আছোঁ, চাহ আৰু বিস্কুট আনি, গুড ডে বিস্কুট, গুড ডে বিস্কুট, তাৰপিছত আমি বা
তাই মানে যিটো খঙত আছে মই এখন এখন দেই তাই নাই নাই তাই তাই আটাইতকৈ ভাল লগা কথাটো হ'ল তাই নিজক মানে স্ক্ৰীণত চাই কিন্তু তাই যে তাইক প্ৰথম দিনা কেনেকৈ অনুভৱ হ'ল মই কিন্তু পাৰফেক্ট দেখা পাইছোঁ তাই অকণ ভাবিলে যে খীণাব লাগে অদ্ভুতকৈ তাই ইমান মানে এই মনৰ জোৰটো মানিব লাগিব তাই নিজৰ ডায়েট কণ্ট্ৰল কৰিছে জিম জইন কৰিছে লগে লগে তাৰ দুই তিনিটা এপিচডৰ পিছত ৰহকে হয়তো দেখিছে তাই খীণাই গৈছে গতিকে এইটো এইটো মানে মানিব লাগিব তাই মনৰ জোৰ একেটা মোৰ শাহু শাহু নাজানো প্ৰথম অহাৰ পৰা যি আহিছিল শাহুৱে টিপছটো নকয় খালী হঠাতে খীণাই গৈছে গতিকে টিপছবিলাক নাজানো খালী খোৱাৰ দায়িত্বখিনি মই লৈ লৈছোঁ সকলোকে অনুৰোধ কৰিছো এডমিশ্যন নললেও আহি এবাৰ চাব আশীৰ্বাদ কৰিব আপুনি কি ক'ব জিমৰ ওপৰত নহয় এই যে আপোনাক ক'লে এই মানে আপোনাৰ বিষয়ে ক'লেতো আপোনাক চৰ্চা কৰিলে এতিয়া আপুনি কি ক'ব তাইও জিমত যায় তাইও ডায়েট মানে প্ৰত্যেকবাৰ এতিয়া আৰু এটা মোক ডায়েটৰ হিচাপ দিছে গতিকে তেনেকুৱা এটা পৰিৱেশ আৰু চব ফুটিতে থাকে যোনে যি নিজৰ নিজৰ দুনিয়াত থাকে বঢ়িয়া মানে মই এইটো বদমাছৰ কথা কোৱা নাই মানে ইউনিটত বদমাছ কৰি থকা কথাটো কৈছো ইউনিটত চবকে জোকাই মেলি ফুৰে সমীৰে মই কৈছিলো নে তুমি এটা কথা ক'লা তাৰ উত্তৰটো আমি পিছত ভাবো এই কথাটো দেখোন আমি আমাৰ মনত নাহিলে এক মুহূৰ্তত আৰু ইমান গহীনতকৈ তুমি হাঁহি থাকিব নোৱাৰিবা মিহিদাও খুব ভাল দুই নম্বৰতে মিহিদা আমাৰ শহুৰ যাক দেখিলে একেবাৰে নালাগে আমাৰ ঘৰখন ধৰি ৰাখিছে সেই শহুৰ কিন্তু আমাক ইমানেই হহুৱাই অদ্ভুত অদ্ভুত কথা কৈছে সেইটো ভাবিবই নোৱাৰি কি উত্তৰ দিব তুমি যদি এটা ক'লা যে এইখিনি সময়তহে ল'ম পোহৰটো গুচি যাব সেইখিনি সময়ত মিহিদাই পটকে এনেকুৱা এটা তোমাক উত্তৰ দিব আমি কি কৰিম পোহৰটো গুচি গ'লে এইটোতো যাবই এনেকুৱা এটা মানে অদ্ভুত ধৰণে তোমাক কৈ দিব তোমাৰ উত্তৰ নাথাকে সেইখিনি জেগাত তাৰমানে মিহিদাত এনেকুৱা আৰু সমীৰ একদম বেলেগ আৰু সি খুট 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 খুটকে কিন্তু শব্দৰ ভাণ্ডাৰ আৰু অসমীয়া পাপাৰ লগত মই প্ৰথম কাম কৰিছোঁ কাম কৰা হিচাপে মোৰ যথেষ্ট ভাল লাগিছে মই এনেই লোকমুখত অকণমান শুনি আছিলোঁ পাপা এনেকৈ কৰে এনেকৈ কৰে মানে বেয়াকৈ শুনা নাই কিন্তু চবৰে এটা এটা শুনা যায়তো তো তেনেকৈ শুনিছোঁ বেয়াকৈ শুনা নাই সি মেইনলি গানৰ আছিলে হেৰিয়াত মই সেইখন ফিল্ডত কাম কৰা নাই ইমানকৈ কিন্তু এজ এ ডাইৰেক্টৰ পাপা খুব কোঅপৰেট পাপাই কৈ দিয়ে আৰু বা মই যদি ধৰা পাপাক কওঁ যে পাপা মই এইটো এনেকৈ কৈ দিওঁ নেকি এনেকৈ কওঁ বাপা মই কৈছোঁ আগতে গান কৰিছিলোঁ বহুবাৰ একেলগে কৰিছিলোঁ এতিয়া এক্টিং কৰিছোঁ মানে অভিনয় কিন্তু মই ভাল পোৱা দিশ দুটা হ'ল এটা হ'ল যে খুব ধুনীয়াকৈ ফ্ৰেমবোৰ সজায় এজ এ কৰিঅ'গ্ৰাফাৰ সেই চেন্সটো খুব ভাল আৰু দ্বিতীয়তে কিছুমান ছিকুৱেঞ্চ সেই গান কৰাৰ বাবে হয়তো খুব ফাষ্ট কাট কৰিছে মানে শ্বৰ্টবোৰ কাটিংবোৰ বিৰাট ধুনীয়া গতিকে সেই দুটা প্লাছ পইণ্ট আৰু লগতে কৈছে যে সাংঘাতিক সহায় কৰে বিচাৰে সেই শ্ল'টো নচলে আৰু এনেকুৱা ড্ৰামাবোৰ আৰু বাপা আৰু এটা কথা কি চেন্সটো এটাত ভাল কি সেই যে ইম'চনেল চিন এটাত আৰু কেনেকৈ বিল্ডআপ কৰিব পাৰি আমাৰ যদি ইম'চনেল ছিকুৱেঞ্চ এটা থাকে আমাৰ চিনতে এটা মিউজিক বজাই দিয়ে যিটোৰ কাৰণে আমাৰ ডেভেলপ হয় চিনটো গতিকে সেই তেনেকুৱা তেনেকুৱা আৰু এটা প্লাছ পইণ্ট ইয়াত মানে আমাৰ আৰ্টিষ্ট ছিলেকশ্যনৰ ক্ষেত্ৰত প্ৰত্যেকটো কেৰেক্টাৰ পাৰফেক্ট মানে ইমান ধুনীয়া সি আমি যেনেকৈ কৈছোঁ আমি চব বিউটি কনচিয়াছ সিও একচুৱেলি বিউটি কনচিয়াছ মানে কোনটো চিনৰ কোনটো কেৰেক্টাৰ কেনেকুৱা ধৰণৰ হ'ব মানে
যোনে যোনে বিধাতা চাই মেক্সিমাম মানুহে চাইছে প্ৰত্যেকে জানিব সেই ফ্ৰেমটোত এটা বিউটি বৰ ধুনীয়াকৈ ওলায়, মানে চাই চকুৰে আৰাম পায়, এটা বিৰাট ধুনীয়া তাৰ সেইবিলাক। একেখিনি কথাই আচলতে বাপাদাৰ কামবিলাকত ৰিদম থাকে, ৰিদম ব্ৰেক নহয় মানে একদম ৰিদমত গৈ থাকে। মিউজিক যদিও চিৰিয়েল বা ড্ৰামা ড্ৰামেটিকেল কিবা কাৰোবাৰ, তাতো তুমি কৰিঅ'গ্ৰাফি এটা দেখিবলৈ পাবা, মানে গানৰ নিচিনাকৈ গৈ থাকে, গতিকে মানুহে চাই ভাল পাইছে আৰু ধুনীয়াকৈ প্ৰেজেণ্ট কৰে, দেখিবলৈ ভাল লগাকৈ আৰু ফ্ৰেণ্ডলি হয়, ফ্ৰীডম দিয়ে, নিজৰ মতে অকণমান কৰিবলৈ দিয়ে, বুজাই দিয়ে বস্তুটো, বুজাই দিয়াৰ পিছত আমাৰ ওপৰত এৰি দিয়ে, গতিকে সেইখিনি খুব ভাল। ধন্যবাদ জনাইছো তিনিগৰাকীকে, বেছি কথা নাপাতো, কুকুৰটোৱে খুব চিঞৰিছে, মোৰ চকু গৈছে, ইয়াতে এটা কথা কওঁ, আমি কিন্তু প্ৰগতিবাগ এটা দায়িত্ব দি দিছোঁ আমাৰ ফালৰ পৰা, অলপ অলপ বনাচত খোৱাখিনি দায়িত্ব অকণমান প্ৰগতিবাগ দি দিছোঁ। কি ক'বা, খোৱাটো কমপ্লিট নহয় ঘৰত, বেছি কষ্ট, ল'ৰা ছোৱালীৰ লগত কষ্ট, আৰু অকণমান ময়ো লৈ লৈছোঁ, কাৰণ এতিয়া মোক ক'বলৈ গৈছে মোৰ নিজৰ ল'ৰা ছোৱালীৰ লগত টোপনি নহয়। তাৰমানে ৰাতি গৈ ল'ৰা ছোৱালীক শুৱাই তুমি ডেৰটামান বজাত কোৱা, ডেৰটা দুটা পাঁচটাতে উঠিবই লাগে, স্কুল পঠিয়াব লাগে, তাৰপিছত যদি সাতটাত আমি ইয়ালৈ আহিবলৈ টোপনিটো, মানে 100% প্ৰগতি বা 50% মোৰ, আৰু তাই যেতিয়া বিয়া হ'ব, তাৰপিছত ল'ৰা ছোৱালী হ'ব, তেতিয়া আমি এইটো কুৱেশ্যন আকৌ সুধিম তাই, আকৌ সুধিম ধন্যবাদ জনাইছোঁ তিনিগৰাকীকে, ইমানখিনি সময় দিলে ইমান ব্যস্ততাৰ মাজত, আৰু সকলোৱে চাই থাকিব বিধাতা খুব ধুনীয়াকৈ চলি আছে বাপ্পা আহমেদৰ পৰিচালনা, আৰু অনুৰোধ কৰিছোঁ সকলোকে চাব, কাৰণ আমি আচলতে যিখিনি কৰি আছোঁ অকল আপোনালোকৰ মনোৰঞ্জনৰ বাবে কৰি আছোঁ, গতিকে আপোনালোকে যদি ভাবে যে ক'ৰবাত ভুল ত্ৰুটি হৈছে আমাক আঙুলিয়াই দিব, ভৱিষ্যতে যাতে আমি আকৌ সেইখিনি শুদ্ধ কৰিব পাৰোঁ, আৰু পুনৰবাৰ অনুৰোধ কৰিছোঁ প্ৰতিটো আবেলি আপোনালোকে যাতে বিধাতাখন কেতিয়াও এৰি থৈ নাযায়, এটা পৰিয়াল বুলি ভাবি আমাক আশীৰ্বাদ কৰক, আৰু আমি অফ স্ক্ৰীনহে অন স্ক্ৰীনহে কাজিয়া কৰোঁ দেই, অফ স্ক্ৰীন আমি খুব ভাল বাজনা কৰি থাকো, সবেই থাকো, ধন্যবাদ জনাইছো, আৰু কিবা ক'বলগীয়া থাকিলে কমেন্ট বক্সত কমেন্ট কৰিব পাৰে, বিদায় লৈছো, ধন্যবাদ।